কিন্তু তোৰ নামৰ নহয়, তোৰ বাচ্চাটোৰ নামৰ দিম। আলহী নাহতে ভাতৰ দোকাৰ কৰিব লগা হলে আই লুজ কেৰেক্টাৰ, তই মনে মনে থাকছ। মা কচোন, তই ইমান লেতেৰা মানুহ হা, মই তোৰ লগত ইমান দিন কষ্ট কৰিলোঁ, মোক লিখি দিব নোৱাৰিলি, এতিয়া মোৰ বাচ্চাটোৰ নামৰহে লিখিব পৰা হলি তই হা? কি কলি হা, কি কলি তই? এটা কথা তোক কিন্তু কৈ থৈ দিলোঁ, তই কিন্তু মোক ৰঙিলীৰ লগত মিলাব নোৱাৰা। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।